হ্যালো গাইস, মৰমৰ মুৰত আপোনালোকৰ মাজত আকৌ এবাৰ আহিব পাই বহুত আৰে ৱা গুড আইডিয়া। বিবিঅ' কি জবানটো কাটি দিলি? দিয়া নাই, মই দিব পৰা নাই, টাইমৰ অভাৱৰ কাৰণে এটা ভিডিঅ' দিম বুলি কেনে ভাবিছোঁ। আজিৰ ভিডিঅ'ত এনেকুৱা এখন পাঁচটা সমষ্টিত এনেকুৱা ডাঙৰ শুনিছোঁ বিয়া থাকা বুলি। কি বিয়া? মই খুৰা সুধিছোঁ, খুৰা কালি বিয়া আছে বুলি কেনে গম পাইছোঁ। হয় বৰ্ষত হয় এই পাঁচটা সমষ্টিৰ দৰাবিলাক সকলোৰে বিয়া নিমন্ত্ৰণ থাকিল সকলো ৰাইজলৈ ৰাতিপুৱা 7টা বজাৰ পৰা আবেলি সকলোৱে আহিব। খুৰা তাতে খোৱা লোৱা কি কি পাব? খোৱা লোৱা মানে নিৰামিষটো আমি খাব ভাল নাপাওঁ, নিজে নিজাকৈ খাব লাগিব। মানে অহাকালি মানে অতি মানে নিৰামিষ হ'ব আপোনালোকে? ভোট দিয়াৰ কাৰণে ভোট মানে সেয়া ভোট দিব লাগিব, তাৰপিছত নিজৰ ভোট দিয়াহে ভোট দিয়া তাকে কয় বোলে ইলেকশ্যনৰ বিয়া, ইলেকশ্যনৰ বিয়া। মই ভাবিছিলোঁ 5 বছৰৰ মূৰে মূৰে ইলেকশ্যনৰ বিয়া আহেয়ে প্ৰত্যেকটো বিভাগৰে, গতিকে সেইটো বিয়ালৈ মানে সকলোকে নিমন্ত্ৰণ থাকিল আৰু। আচ্ছা, মই ভাবিছিলোঁ বিয়াত যাই কেনে ভাল কি খাম, যাই কেনে খোৱা লোৱাটো নিজানি সুন্দৰ কি যাই কেনে একদম পেট ভৰা খাম বুলি ভাবিছিলোঁ, কিন্তু কেচটো নহয়। থটমটকে যাব লাগিব, থটমটকে আহিব লাগিব। আপুনি আপোনালোকে যিটো ভাল পায় তাতে নিজৰ ঘৰতে খাই বৈ মানে আহিব লাগিব, যাই নিজৰ মানে ভোটটো দিব লাগিব। যাক ভাল পায় আপোনালোকে তাকে কাম কৰিছে সিহঁতকে মানে দাবাই দিবা, কাৰণ যিখন চৰকাৰ বা যিটো বস্তু চৰকাৰে ৰক্ষণাবেক্ষণ দিছে তাকে চাপৰ্ট কৰিব লাগিব। আমি নকওঁ যে মোক দেৱী তামাক যাৰ যিটো ভাল লাগে সকলো ভাৰততে হওক বা অসমতে হওক বা প্ৰত্যেক ৰাজ্যতে হওক আপোনাৰ নিৰাপত্তা ভাল হৈ আহি আছে, গতিকে সেইটোৰ কাৰণে সকলোৱে চাই প্ৰধানমন্ত্ৰী বা ৰাজা এটা বনাব লাগিব। ঠিক কথা কৰিলে, বহুত বহুত ধন্যবাদ কৰে, ঠিক কথা কৈছে। গতিকে তেনেকুৱা আৰু ক্ষেত্ৰত যোনে মানে অসমত ভাল কাম কৰিব, ৰাইজে ভাল পায়, ছাপৰ্ট কৰে আৰু ছাপৰ্ট কৰাৰ বিনিময়ত ৰাইজক সহাৰে দিছে, আমি তেখেতকো আমি কি উঠাৱাটো বহুত দৰকাৰ আৰু সকলোৱে ছাপৰ্ট কৰিব। অহাকালি সকলো মানে বিয়া খাব যাব বুলি আশা থাকিল আৰু। থেংক ইউ দেই, আজিৰ ভিডিঅ'টো ইমানে থাকিল, বাই।